নমস্কাৰ, কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ লগত জড়িত কেইটামান গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। ইতিমধ্যেই অসম চৰকাৰে কেইবাটাও গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে কৰ্মচাৰী পেঞ্চনাৰসকলক লৈ। 25 নৱেম্বৰৰ পৰা সংসদত শীতকালীন অধিৱেশন আৰম্ভ হ'ব। কেন্দ্ৰীয় চৰকাৰৰ এই শীতকালীন অধিৱেশন, এক দেশ এক নিৰ্বাচন, ৱাক অফ সংশোধনী বিল উত্থাপনৰ বাবে টঙালি বান্ধিছে NDA চৰকাৰে। লগতে কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ ক্ষেত্ৰত অষ্টম দৰমহা আয়োগক লৈও এই শীতকালীন অধিৱেশনতে ভাল খবৰ আহিব বুলি সকলোৱে অধি আগ্ৰহেৰে বাট চাই আছে, বিশেষত কৰ্মচাৰী আৰু পেঞ্চনাৰসকলে। কিয়নো আপোনালোকে জানে, সপ্তম দৰমহা আয়োগ হৈছিল 2016 চনত 1 জানুৱাৰীৰ পৰা। সেই হিচাপত 1 জানুৱাৰী 2026ৰ পৰা অষ্টম দৰমহা আয়োগ আহিব লাগে। গতিকে সংসদৰ এই শীতকালীন অধিৱেশনতে কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ কাৰণে অষ্টম দৰমহা আয়োগ গঠন সম্পৰ্কত প্ৰশ্ন উত্থাপন হ'ব আৰু বিভাগীয় কৰ্তৃপক্ষৰ পৰা তাৰ উত্তৰ আহিব বুলি সকলোৱে অধি আগ্ৰহেৰে বাট চাই আছে। বন্ধু বান্ধৱীসকল, আপোনালোকে জানে যে কেন্দ্ৰীয় চৰকাৰৰ এই আগন্তুক যি শীতকালীন অধিৱেশন, তাত কেইবাখনো বিধেয়কৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে। লগতে কৰ্মচাৰীসকলৰ কাৰণেও অষ্টম দৰমহা আয়োগ সম্পৰ্কত ভাল খবৰ আহিব বুলি আশা কৰা হৈছে। এতিয়াতো আহিছোঁ দ্বিতীয়টো খবৰলৈ, NPS বাৎসল্য আঁচনি মুকলি। যেনেদৰে কৰ্মচাৰীসকলৰ ক্ষেত্ৰত NPSৰ সুবিধা আছে, ঠিক একেদৰে 18 বছৰৰ তলৰ শিশুৰ কাৰণেও NPS বাৎসল্য আঁচনি যাতে কৰিব পাৰে, তাৰ কাৰণে ষ্টেট বেংকৰ সৌজন্যত কেন্দ্ৰীয় চৰকাৰৰ সহযোগত এই আঁচনি আয়োজন কৰা হৈছে। আৰু অন্য ৰাজ্যৰ লগতে অসমৰো কেইবাখনো জিলাত এই আঁচনিৰ শুভাৰম্ভ কৰা হৈছে। আৰু যিসকলে এই আঁচনিৰ সুবিধা ল'ব বিচাৰে 18 বছৰৰ তলৰ শিশুৰ কাৰণে, তেওঁলোকৰ পিতৃ মাতৃৰ তেওঁলোকে একাউণ্টৰ পৰা এইখিনি কৰিব পাৰিব। আৰু সবিশেষ তথ্য ষ্টেট বেংক অৱ ইণ্ডিয়াৰ লগত যোগাযোগ কৰি আপোনালোকে NPS বাৎসল্য আঁচনিৰ সুবিধা লাভ কৰিব পাৰিব, যিটো পৰৱৰ্তী কালত অতি লাভজনক হ'ব। এতিয়া তৃতীয়টো খবৰলৈ আহিছোঁ, ডাক্তৰক আকৰ্ষণ কৰাৰ নতুন কৌশল। যিহেতু গ্ৰামাঞ্চলত বিশেষজ্ঞ চিকিৎসকৰ অভাৱ, সেইকাৰণে ডাক্তৰসকলক 80,000 টকা পৰ্যন্ত দিব উদগনিমূলক ভাট্টা, 20,000 টকা পৰ্যন্ত পৰিবহণ ব্যয় দিব অসম চৰকাৰে। গতিকে ডাক্তৰসকল যাতে চহৰ অঞ্চলৰ লগতে গ্ৰামাঞ্চলতো গৈ চিকিৎসা সেৱা আগবঢ়ায়, তাৰ কাৰণে এই পদক্ষেপ গ্ৰহণ কৰিছে। এতিয়া আহিছোঁ অত্যন্ত এটা গুৰুত্বপূৰ্ণ খবৰ, ডিচেম্বৰ মাহত কৰ্মচাৰী আৰু পেঞ্চনৰ ভাল খবৰ আহিব। ইতিমধ্যেই 3% DA হাইক হৈছে বা বৃদ্ধি হৈছে, সেই সম্পৰ্কে অসম চৰকাৰে অফিচ মেমৰেণ্ডাম জাৰি কৰিছে, তাত আপোনালোকে নিশ্চয় দেখিছে। আৰু এই নৱেম্বৰ মাহৰ দৰমহাটো যেতিয়া ডিচেম্বৰত তেওঁলোকে লাভ কৰিব, তাত তেওঁলোকে বৰ্ধিত DA লাভ কৰিব আৰু পেঞ্চনাৰসকলে তেওঁলোকৰ DEARNESS ৰিলিফ লাভ কৰিব। আৰু এই সম্পৰ্কত অফিচ মেমৰেণ্ডামত যথেষ্টখিনি কথা উল্লেখ আছে। লগতে তেওঁলোকৰ যি 4 মাহৰ জুলাইৰ পৰা যিটো হ'ব, তেওঁলোকৰ যিখিনি এৰিয়াৰটো 4টা ইনষ্টলমেণ্টত দিয়া হ'ব, সেই বিষয়েও কোৱা হৈছে। আপোনালোকে নিশ্চয় দেখিছে 50% DA নৱেম্বৰ মাহৰ দৰমহাত তেওঁলোকে লাভ কৰিব আৰু ইয়াৰ পিছত পৰৱৰ্তী 4 মাহত তেওঁলোকে যি 4টা ইনষ্টলমেণ্টত তেওঁলোকে বাকী কেইমাহৰ এৰিয়াৰটো লাভ কৰিব। ইয়াত স্পষ্টকৈ উল্লেখ আছে, DNDR উইল বি ফ্ৰম 1/7/2024 to 31/10/2024। আৰু তেওঁলোকে লাভ কৰিব 4টা ইনষ্টলমেণ্ট ডিচেম্বৰ, জানুৱাৰী, ফেব্ৰুৱাৰী আৰু মাৰ্চ মাহত 4টা সমান কিস্তিত তেওঁলোকে এই এৰিয়াসমূহ লাভ কৰিব। গতিকে নৱেম্বৰ মাহৰ দৰমহা বৰ্ধিত 50% DA লোৱাৰ লগে লগে তেওঁলোকে বকেয়াৰ যি DEARNESS এলাউন্সৰ তেওঁলোকে ফাৰ্ষ্ট কিস্তিও তেওঁলোকে লাভ কৰিব। এনেদৰে কৰ্মচাৰীসকল উপকৃত হ'ব।